হে হাই ক্লাস এইটর সমূহ ছাত্র ছাত্রীক মানে আজির এই ক্লাস তোমাদের সকলকে স্বাগত জানাইছো আর আজি যদি তোমাদের পাঠ আমি আলোচনা কৰিম সেই পাঠটো অলরেডি আমি আৰম্ভ করেছো ঠিক আছে পাঠটোৰ নাম হল এ নিউ ডে এ নিউ ওয়ে ঠিক আছে আর এই পাঠটো যৰ পৰা আমি শেষ ক্লাছত তাৰ পিছৰ পৰা আমি আৰম্ভ কৰিম ঠিক আছে সীমা সীমা লুক এট কাম এণ্ড রিচেলুট ফেস কৈ আছে সীমাই তেওঁৰ ছোৱালীৰ ছোৱাতীৰ একেবাৰে ঠিক আছে আৰু ৰিচলুত যিটো আমাৰ তেওঁৰ ফেজ আছিলে মুগমণ্ডল মুখমণ্ডল মণ্ডল মুগমণ্ডল আছিলে তাৰপিনে চাই আছিলে লুক চ' মেচিয়ৰ আৰু তাক এনেকুৱা দেখা গৈ আছিলে তাৰমানে আমাৰ মেচিউৰ ছোৱালীজনী নিচিনা দেখা কৰি আছিলে এণ্ড সীমা থাৰ্ড আৰু সীমাই ভাবিছিলে কি ভাবিছিলে এই কথাখিনি ভাবিছিলে যে আমাৰ তেওঁৰ ছোৱালী ছোৱাতী একেবাৰে মেচিয়ৰ মেচিঅৰ বিহেভ কৰি আছে আৰু তেওঁৰ যিটো ফেজ আছে খুবেই কাম হয় ৰিচল হয় ৰিচলুত হয় ঠিক আছে

হি হ্যাড পাস এ তেওঁ মৃত্যুবৰণ কৰিছে নিয়াৰলি মোটামুটি বা তোমালোকে কব পাৰ খুব কমেও ফাইভ ইয়াৰ্ছ এগ যোৱা পাঁচ বছৰ আগতে তেওঁৰ হাজবেণ্ড মৃত্যুবৰণ কৰিছিলে ঠিক আছে শ্বি ইমেজিন হাউ প্ৰাউড চোৱাটি ফাদাৰ উড ফাদাৰ উড হেভ বিন ফৰ হাৰ তেওঁ ইমেজিন কৰি আছে যদি আজি চোৱাটিৰ ফাদাৰ জীয়াই থাকিলহেঁতেন তেনেহ'লে কিমান প্ৰাউড ফিল কৰিলেহেতেন কিমান গৰ্ব কৰিলেহেতেন ছোৱাতীক চাই পিনে আৰু সকলোবিলাক বস্তু বুজি পাই আছে কিমান এটা গৰ্বৰ কথা হয় ঠিক আছে গতিকে এইখিনি বস্তু ভাবি আছিলে আমাৰ দেখাই ভাবি আছিলে যে কিমান গৰ্ব কৰিলেহেঁতেন যদি যদিহে আমাৰ দেউতা ফাদাৰ জীয়াই থাকিলেহেঁতেন আৰু কেতিয়া মৃত্যুবৰণ কৰিছে পাঁচ বছৰ আগত মৃত্যুবৰণ কৰিছিলে ঠিক আছে হি উড হেভ বিন ইভেন মোর প্রাউড টু নো ড্যাট বেশি প্রাউড অনুভব করলে হেতেন বেশি গৰ্ব অনুভব করলে হতেন টু নো জানি পিনে ড্যাড জে হিজ ডিয়ার লিটিল তেওঁৰ মরমর সৰু সী ওয়াজ এড এড বাই হার হাৰ ক্লাসমেট এট স্কুল কি বলে কেডরেড এডোরেট আমাৰীকে ছোৱালীজনী দশম শ্ৰেণীত পঢ়ে তেওঁক তেওঁৰ টিচাৰ বিলাক আৰু ক্লাছমেট বিলাক সকলোৱে ভাল পাইছিল সকলোৱে সন্মান কৰিছিল ঠিক আছে মৰম কৰিছিলে ঠিক আছে এতিয়া চোৱা কি কৈ আছে ইউনো মা মা তুমি জানানে ছোৱাতী ষ্টাৰ্টেড ছোৱাতীয়ে কোৱা আৰম্ভ কৰিলে শ্বি বিগেন টু টেল হাৰ মাদাৰ তেওঁ তেওঁৰ মাকক কোৱা আৰম্ভ কৰিলে এবাউট এ লেডি এজনী মহিলাৰ বিষয়ে ফ্ৰম এন এন জি অ' যিজন মহিলাই এটাই এন জি অ'ৰ পৰা আহিছিলে হু হেড ভিজিটেড যিয়ে আহিছিলে দিয়াৰ স্কুল সিহঁতৰ স্কুলত বা বিদ্যালয়ত আহিছিলে টু ক্ৰিয়েট সৃষ্টি কৰিবৰ কাৰণে এৱাৰনেছ এৱাৰনেছ মানে জাগ্ৰতা সৃষ্টি কৰিবৰ কাৰণে আহিছিলে অন কোনটো টপিকৰ ওপৰত এণ্টাৰপ্ৰিনৰশ্বিপ ব্যৱসায়িক ডেভেলপমেণ্ট ব্যৱসায়িক বিকাশৰ ওপৰত জাগ্ৰতাৰ সৃষ্টি কৰিবলৈ আহিছিলে এণ্ড আৰু চেল্ফ ৰিয়েলেঞ্চ চেল্ফ ৰিয়েলেঞ্চ মানে হ'ল যে তোমালোকে ক'ব পাৰা যে স্ব নিৰ্ভৰশীলতা ঠিক আছে ছোৱাত ইজ ছাজেষ্টেড তেতিয়া ছোৱাটীয়ে ছাজেষ্ট কৰিলে তেওঁৰ মাক যে ছাজেষ্টেড টু হাৰ মাদাৰ তেওঁৰ মাক চাজেষ্ট কৰিলে যে ডেট দে কু ট্ৰাই তেওঁ সিহঁতে ট্ৰাই কৰিব পাৰে চেষ্টা কৰিব পাৰে দ্য এন জি অ' সেই এন জি অ'টোৰ সহায় ল'ব পাৰে ফৰ ছাম হেল্প কিছু সহায় আমি বিচাৰিব পাৰোঁ চি লুক এট হাৰ ডায়েৰী তেওঁ তেওঁৰ ডায়েৰীৰ পিনে বিচাৰি আছে ডাইডিৰ পিনে চাই আছে বা ডাইডিৰ পিনে দেখি দেখি আছে হেয়াৰ য'ত চি হেড জোটেড য'ত তেওঁ লিখি ৰাখিছে নোট কৰি ৰাখিছে জোটেড ডাউন দ্য নাম্বাৰ নাম্বাৰটো লিখি ৰাখিছে অফ দ্য লেডি সেই মহিলাজনীৰ মোবাইল নম্বৰটো মোবাইল নাম্বাৰটো কি কৰিছে লিখি ৰাখিছে এণ্ড ৰেংক হাৰ আপ আৰু আমাৰ ছোৱাতীয়ে সেই মহিলাজনীক ফোন এটা লগাই দিলে ঠিক আছে তাৰপিছত শ্বি ইণ্ট্ৰডিউচ হাৰ চেলভ পোনপ্ৰথমে ছোৱাতীয়ে তেওঁৰ বা তাইৰ নিজৰ পৰিচয়টো দিলে ৰিমেইণ্ডিং হাৰ অভ অভ হাৰ ভিজিট আৰু তাইক মনত পেলাই দিছিলে যে তেওঁ যি তেওঁৰ সিহঁতৰ স্কুলত ভিজিট কৰিছিলে তাই যি সিহঁতৰ স্কুলত ভিজিট কৰিছিলে ছোৱাতীতৰ স্কুলত আহিছিলে সেই কথাখিনি মনত পেলাই দিছিলে টু দিয়াৰ স্কুল শ্বি অলছ' ট'ল্ড দ্য তেওঁ তৰপিও তৰপৰি কৈছে লেডিজনক মহিলাজনীক এবাউট হাৰ মাদাৰ তেওঁৰ মাৰ বিষয়ে কৈছিলে এণ্ড শ্বৰ্ট আৰু তেওঁ বিচাৰিছিলে হাৰ গাইডেঞ্চ তেওঁৰ পৰামৰ্শ বিচাৰিছিলে টু ষ্টাৰ্ট এজনেচ ছোৱাত মাদাৰে সেই লেডিজনে কৈ আছে এন জি অ'ৰ লেডিজনক কৈ আছে যে মোৰ মাকে এটা সৰুকৈ বিজনেছ আৰম্ভ কৰিব বিচাৰে স্মল বিজনেচ আৰম্ভ কৰিব বিচাৰে মোক আপুনি বা আমাক আপুনি গাইডেঞ্চ প্ৰদান কৰক ঠিক আছে দা লেডি তেতিয়া সেই মহিলাজনী চাউণ্ডেড ভেৰি ৱাম খুব সুন্দৰকৈ সিহঁতক বুজাই দিছিলে আমাৰ দিছিলে আৰু কৈছিলে এণ্ড হেল্পফুল আৰু লগতে খু হেল্পফুল হৈ আছিলে অৰ্থাৎ তেওঁক তাই মানে আমাৰ ছোৱাতীক আৰু ছোৱাতীৰ মাক আমাৰ সীমা ডেকাক সহায় কৰিব বুলি কৈছিলে এণ্ড ট'ল্ড ছোৱাতী আৰু ছোৱাতীক কৈছিলে টু চেণ্ড হাৰ মাদাৰ তুমি তোমাৰ মাক পঠাই দিবা টু হাৰ অফিচ মোৰ অফিচলৈ পঠাই দিবা বুলি কৈছিলে ঠিক আছে আৰু ব্ৰেভ মাদাৰ সেই সাহসী মাদাৰে সাহসী মাকজনীয়ে দ্য নেক্সট ডে পিছৰ দিনা এটিয়েম ৰাতিপুৱা দহ বজাত টেন অ' ক্লক ইন দ্য মৰ্ণিং মৰ্ণিঙৰ দহ বজাত তেওঁ কি কৰিছিলে নেক্সট মৰ্ণিং গৈছিলে ঠিক আছে বা যাব বুলি কৈছিলে আৰু যোৱা নাই এতিয়াও যাব বুলি কৈছিলে ঠিক আছে তাৰপিছত কি কৰি আছে চোৱাটি ৱাছ অভাৰ জয়ত বৰ ভাল লাগি আছিলে অভাৰ জয় হৈছিলে এট দ্য লেডিজ ৰিচপন্স সেই মহিলাজনৰ ৰেচপন্স শুনি পিনে মহিলাজনৰ উত্তৰ শুনি পিনে ছোৱাটোক বৰ ভাল লাগি আছিলে সি হাত তেওঁ হাক কৰিছিলে আলিংগন কৰিছিলে হাৰ মাদাৰ তেওঁৰ মাক আলিংগন কৰিছিলে টাইডলি বৰ জোৰকৈ আলিংগন কৰি আছিলে এণ্ড টল ধাৰ আৰু তাৰ মাক কৈছিলে এভ্ৰিথিং প্ৰত্যেকটো কথা ভালদৰে সুন্দৰকৈ বুজাই গৈছিলে উড বি অল ৰাইট আৰু কৈছিলে সকলোবিলাক বস্তু কি হৈ যাব ঠিক হৈ যাব ঠিক আছে এভ্ৰিথিং উড বি অল ৰাইট ঠিক হৈ যাব নাই ধাৰ টিয়াৰ কিন্তু সীমাই তেওঁৰ যি চকুৰ পানী সেই পানীখিনি কিন্তু হাইট কৰিব পৰা নাছিলে হাইট কৰা মানে লুকুৱাই ৰাখিব পৰা নাছিলে সীমা ডেকাই মানে তেওঁৰ মাক আমাৰ চুৱাতে মাক সীমাই ডেকাই তেওঁৰ চকুৰ পানীখিনি লুকাই ৰাখিব পৰা নাছিলে টিয়াৰ্ছ মানে কি টিয়াৰ্চ মানে চকু পানী চকু পানী ঠিক আছে লিখি ৰাখিবা চকু পানী তাৰপিছত কৈ আছে হাউ কুইকলি কিমান সহজে কিমান সোনকালে হাৰ্ড লিটিল গাৰ্ল তেওঁৰ সৰু ছোৱালীজনী হেড গ্ৰোন আপ ডাঙৰ দীঘল হৈছে এইখিনি কথা কৈ আছে কিমান সৰু হল ইমান সৰু হ'ল ছোৱালীজনী ইমান সোনকালে ডাঙৰ হল ঠিক আছে এইখিনি কথা এনেকুৱাকৈ তেওঁৰ মাকে কৈ আছে ঠিক আছে তেওঁৰ মাননাম কি তেওঁৰ মাননাম হ'ল হীমা ডেকা ঠিক আছে দ্য ফলিং মৰ্ণিং পিছৰ দিনা ৰাতিপুৱা সীমা মিটা গৈ পিনে লগ কৰিলে দ্য লেডি সেই মহিলাজনীক এণ্ড টক টু হাৰ আৰু তাইৰ লগত কথা পাতিলে এবাউট হাৰ হোপছ তেওঁৰ সপোনৰ বিষয়ে কথা পাতিলে যে হীমা ডেকাৰ কি কি সপোন আছে কি কি নাই তেওঁ কি হ'ব বিচাৰে আৰু এনেকুৱাকৈ জানি পিনে অফ ছেটিং আপ এ বিজ স্মল বিজনেচ কৈ আছে সীমা ডেকাই কৈ আছে মানে আমাৰ সেই লেডিজক কৈ আছে এন জি অ'ৰ লেডি লেডিজনক এন জি অ'ৰ লেডিজনক কোনে কৈ আছিলে সীমা ডেকাই সীমা ডেকা ডেকাই কৈ আছিলে কি কৈ আছিলে যে তোমাৰ যিখিনি সপোন আছে সপোনবিলাকৰ বিষয়ে কোৱাচোন সীমা ডেকাই এন জি অ' খিনিক কৈ আছে যে এইটো এইটো মই কৰিব বিচাৰোঁ এটা স্মল সৰুকৈ এটা মই বিজনেছ কৰিব বিচাৰোঁ এনেকুৱাকৈ কিবা কিবি কৈ আছে ঠিক আছে দালেদি তোৰ ঘাৰ সেই মহিলা যদি তেতিয়া তেওঁ তাইক লৈ গৈছিল তোৰ এ লাৰ্জ ৰুম এটা ডাঙৰ কোঠালৈ লৈ গৈছিলে হে আৰ এ গ্ৰুপ অফ ওমেন কেতবোৰ মহিলা মহিলাৰ গ্ৰুপ আৰু ঠিক আছে বহুতবিলাক মহিলা মহিলাবিলাকে ঔৰ পিন্ধি আছিলে পিন্ধা ধনাক পিন্ধা ঠিক আছে পিন্ধি আছিলে ব্লু শাড়ী ব্লু কালাৰৰ শাড়ী পিন্ধি আছিলে ঠিক আছে আমাৰ নী নীলা কালাৰৰ শাড়ী পিন্ধি আছিলে এণ্ড এপ্ৰঞ্চ এপ্ৰঞ্চ মানে ৰন্ধাৰ সময়ত যিবিলাক বস্তু পিন্ধে নহয় এখন কাপোৰ থাকে যে কাপোৰখিনি পিন্ধে ইয়াত মই এটা ছবি লগাই দিম তোমালোক চাব পাৰিবা ঠিক আছে এপ্ৰঞ্জ পিন্ধিছিলে এণ্ড হেড আৰু সিহঁতৰ আছিলে কি আছিলে হেড ব্ৰেভ মাদাৰ এণ্ড হেড ব্ৰেভ মাডাৰ আৰু যিজন মামাৰ ব্ৰেভ মাদাৰ আছে সাহসী মাদাৰ আছে হে এম্বোচ এম্বোজ মানে হ'ল বৰকৈ মটিভেট হৈ গৈছিলে বৰকৈ সাহস পাইছিলে এটা অন দোৰ ড্ৰেছ সিহঁতৰ ড্ৰেছটো চাই পিনে আমাৰ ব্ৰেভ মাদাৰে অৰ্থাৎ আমাৰ ছোৱাতীৰ মাদাৰ সীমা ডেকাই এটা সাহস পাইছিলে ঠিক আছে দ্য লেডি এক্সপ্লেইন তেতিয়া মহিলাজনীয়ে এক্সপ্লেইন কৰিছিলে টু দ্য টু সীমা সীমা ডেকাক এক্সপ্লেইন কৰিছিলে ডেট জে দে আৰ এন জি অ' সিহঁতৰ যদি এন জি অ' আছে ৱাজ এ চেল্ফ হেল্প গ্ৰুপ সিহঁতৰ এন জি অ'টো এটা কি হয় চেল্ফ হেল্প গ্ৰুপ হয় ঠিক আছে খুব ইম্পৰ্টেণ্ট পৰীক্ষা আহে সিহঁতৰ এন জি অ'টো কি হয় চেল্ফ হেল্প গ্ৰুপ হয় আৰু কৈ আছে উই অফ আৰ ভকেচনেল ট্ৰেইনিং আমি ভকেচনেল ট্ৰেইনিং প্ৰদান কৰোঁ ইন এ ভেৰাইটি অফ ফিল্ড বহুতবিলাক বিভিন্ন বিভিন্ন ফিল্ডৰ ফিল্ডত আমি কি কৰোঁ আমাৰ ভকেচনেল ট্ৰেইনিং ঠিক আছে প্ৰদান কৰোঁ ভকেচনেল ট্ৰেইনিং মানে কি মই তোমাক কওঁ কেতবোৰ মানুহে চাবা কয় চাইন্সত পৰে এছ চি আই ই এন চি ই চাইন্সত পৰে কেতবোৰ মানুহ আছে আৰ্টছত পৰে আৰ্টছ আৰু কেতবোৰ আছে ভকেচনেলত পৰে ভিঅ' চি এ টি আই অ' এন এল এছ ভকেচনেলছক এছামিচত কি বুলি কয় জানা কাৰিকৰী বিদ্যা কাৰিকৰী বিদ্যা মানে হাতে কামে কৰি পিনে যিটো বিদ্যা শিকা হয় সেইটো ভকেচনেল ট্ৰেইনিং বুলি বা ভকেচনেল ইডুকেশ্যন বুলি কোৱা হয় ঠিক আছে অ'কে লাইক কি কি কৈছে লাইক টয় মেকিং হে যে এই যিবিলাক আমাৰ টয় আছে যিবিলাক আমাৰ দল আছে দলবিলাক মেকিং কৰিব এম্ব্ৰইডাৰী কৰা শিকাব এম্ব্ৰইডাৰী কৰা গম পোৱা নে নাই মানে যে চিলাই মেচিন এইবিলাক এম্ব্ৰইডাৰী থেমব্ৰইডাৰী কৰে যে ঠিক আছে টেইলডিং টেইলৰিং মানে চিলাই মেচিনৰ কাম ঠিক আছে ক্লাৰী আৰ্ট ক্লনাৰী আৰ্ট মানে হ'ল কুকিং ৰিলেটেড কাম মানে হাত আন্ধাৰ ৰিলেটেড কাম আৰু বিভিন্ন ধৰণৰ ডিজাইন কৰে বড়ো বড়ো ডাঙৰ ডাঙৰ যিবিলাক ৰেষ্টুৰেণ্ট থাকে নহয় এই ৰেষ্টুৰেণ্ট বিলাক মানে ডিজাইন কৰে তেনেকুৱাকৈ মই ছবি লগাই দিম তোমালোকে চাবা ঠিক আছে ভাল লাগিব তোমালোকক মোবাইল ফোন ৰিপেয়াৰিং মোবাইল ফোন ৰিপেয়াৰিঙৰ কোৰ্চ আছে ঠিক আছে এন চান আৰু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কোৰ্চ সিহঁতৰ তাত কৰিব পৰা যায় ঠিক আছে এতিয়া তেলমি তুমি মোক কোৱা হোৱাট ইউ আৰ গুড এট তুমি কোনটো ক্ষেত্ৰত ভাল মই তোমাক এইবিলাক যে কলো এইবিলাকৰ ভিতৰত তুমি কোনটো ক্ষেত্ৰত ভাল তুমি মোক কোৱাচোন অ'কে এনেকুৱাকৈ সুধি আছে উই উইল গিভ ইউ এ ট্ৰেইনিং ইন ডেট এৰিয়া আমি তোমাক সেইটো এৰিয়াত কি কৰিম ট্ৰেইনিং প্ৰদান কৰিম ৱান্স ইউ ফিনিছ ইউৰ ট্ৰেইনিং যেতিয়া তুমি তোমাৰ ট্ৰেইনিং কমপ্লিট কৰিবা ইউ উইল বি অফাৰ্ড তুমি পাই যাবা এ ইস্মল লোন এটা সৰুকৈ লোন পাই যাবা টু ষ্টাৰ্ট এ বিজনেছ এটা বিজনেছ আৰম্ভ কৰিবৰ কাৰণে এটা ব্যৱসায় আৰম্ভ কৰিবৰ কাৰণে তুমি সৰুকৈ এটা লোন পাই যাবা বা আমি লোনৰ ব্যৱস্থা কৰি দিম ঠিক আছে বিচাৰিত তদোপৰি উইল বি মেণ্ট এট এভৰি ইষ্টেজ তদোপৰি মেণ্ট কৰিব তোমাক গাইড কৰিব প্ৰত্যেকটো ষ্টেজতে বাই আৱাৰ টীম আমাৰ টীমে তোক তোমাক তোমাৰ প্ৰত্যেকটো ষ্টেজতে প্ৰত্যেকটো ষ্টৰতে গাইড কৰিব বা দেখুৱাই দি যাব ৰাস্তাবিলাক ঠিক আছে ছেট দা লেডি ৱাৰ্মলি সেই মহিলাজনীয়ে খুবেই ৱাৰ্মলি কথাবিলাক কৈ আছিলে খুবেই ভালকৈ কথাবিলাক কৈ আছে ঠিক আছে যোছপূৰ্ণভাৱে আই উউড লাইক টু চুজ ক্লোনাৰী ক্লিনাৰী ট্ৰেইনিং মই ক্লিনাৰী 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 ট্ৰেইনিং কৰিম বুলি ভাবি আছোঁ ভাবি আছোঁ বুলি তেওঁ কৈ আছে কাৰণ কি এজ এ ভকেচনেল এজ এ ভকেচন ভকেচন হিচাপে চিজ আই লাভ কুকিং যিহেতু তাই কুকিং ভাল পাইছিলে যিহেতু চোৱাটিৰ মাক চিমা ডেকাই কুকিং ভাল পাইছিলে সেইকাৰণে কৈ আছে মই ক্লিনাৰী আৰ্ট বা ক্লিনাৰী ট্ৰেইনিংটো কৰিম এইখিনি কথা ভাবি আছিলে ঠিক আছে এতিয়া চোৱা তোমালোকে ইয়াত ফটো চাই চাব পাৰিবা ক্লিনাৰী আৰ্ট কি হয় বা কুলনেৰী ট্ৰেইনিং কি হয় ঠিক আছে তোমালোকে চাব পাৰিবা ছেইট আৰু এইখিনি কথা কৈছে ছীমা এইখিনি কথা কৈছে তোমালোকে মনত ৰাখিবা চীমাই তেনেহ'লে সীমাই তেনেহ'লে কোনটো ট্ৰেইনিঙৰ কথা ভাবিছিলে বা কোনটো ট্ৰেইনিং চিলেক্ট কৰিছিলে ক্লিনাৰী আৰ্ট বা ক্লিনাৰী ট্ৰেইনিঙৰ কথা ভাবিছিলে কিয় ভাবিছিলে বিকজ শ্বি লাভ কুকিং তাইক কুকিং কৰি ভাল পাইছিলে ভাত ৰান্ধি ভাল পাইছিলে দালেদি সেই মহিলাজনী এপ্ৰিচিয়েটেড সীমা সীমা কনফিডেঞ্চ সেই মহিলাজনীয়ে সীমাৰ কনফিডেঞ্চ দেখি পিনে সীমাক ইমান জোছপূৰ্ণ দেখি পিনে এপ্ৰিচিয়েট কৰিছিলে বৰ ভাল ভাল কথা কৈছিলে ঠিক আছে এণ্ড গেভাৰ আৰু তাইক দিছিলে এণ্ড আইডি এটা আইডিয়া দিছিলে অফ দ্য বিজনেছ বিজনেছ সম্পৰ্কে এটা আইডিয়া দিছিলে বিজনেছ পটেঞ্চিয়েল ইন দিছ এৰিয়া সিহঁতৰ এৰিয়াত কেনেকুৱাকৈ বিজনেছটো চলিব হা সেই সম্পৰ্কে এটা আইডিয়া দিছিলে ঠিক আছে শ্বি শি ছেইট তাই কৈছিলে উই অফাৰ কেটাৰিং ছাৰ্ভিচ আমি কুৱাৰিং চাৰ্ভিছ আমি কেটাৰিং চাৰ্ভিছ অফাৰ কৰোঁ কেটাৰিং চব এতিয়া কেটাৰিং পাৰ্টি আহে নহয় বিয়ৰ ঘৰত হে অন্নচন ঘৰত কেটাৰিং পাৰ্টি আহে নহয় এটা কেটাৰিং চাৰ্ভিছ ঠিক আছে ছাজ এছ টিফিন চাৰ্ভিচ তুমি টিফিন চাৰ্ভিছো প্ৰদান কৰিব পাৰা টিফিন চাৰ্ভিছ টু অফিচ গোৱাৰ যিবিলাক মানুহে অফিচ লৈ যায় নহয় সেই মানুহবিলাকক তুমি টিফিন চাৰ্ভিছো দিব পাৰা এণ্ড ৱৰ্কিং ওমেন যিবিলাক মহিলা কাম কৰে সেই মহিলাবিলাককো ভাৰাণ্ডাৰ যিটো দায়িত্বটো আছে তুমি নিজে ল'ব পাৰা তোমাৰ পৰা তোমাৰ তাৰ পৰা টিফিন চাৰ্ভিছ তুমি কনভেক কৰিব পাৰা ঠিক আছে ষ্টেইং ইন পেয়িং গেষ্ট তাৰোপৰি যিসকল ব্যক্তি আছে পেয়িং গেষ্টত থাকে তাৰমানে অতিথি হিচাপে আহি পিনে দুদিন এদিন পাঁচদিন ছয় দিনৰ কাৰণে কোনো গেষ্ট হাউচত থাকে হোটেলত থাকে ঠিক আছে এনেকুৱা ধৰণৰ ঠাইবিলাকত তুমি কি কৰিব পাৰিবা টিফিন চাৰ্ভিচ প্ৰদান কৰিব পাৰিবা খুৱাব পাৰিবা পে'ইং গেষ্ট একমেণ্ডেশ্যন এক'মেণ্ডেশ্যন মানে হ'ল বিল্ডিংবিলাকক একমেণ্ডেশ্যন বুলি কোৱা হয় ঠিক আছে তাৰপিছত কি কৰি আছে ইউ উইল তুমি ইউ উইল বি ট্ৰেইন টু কুক দ্য ডিফাৰেণ্ট ৰেচিপিজ তুমি বিভিন্ন বিভিন্ন ৰেচিপি তুমি ৰান্ধি তোমাক ৰন্ধা শিকোৱাই দিয়া হ'ব তোমাক ট্ৰেইনিং দিয়া হ'ব কেনেকুৱাকৈ কেনেকুৱাকৈ ভিন্ন ভিন্ন ৰেচিপি ৰান্ধিব পাৰি আমি ডেট উই ছাৰ্ভ ফৰ লাঞ্চ এণ্ড ডিনাৰ যিবিলাক আমি লাঞ্চ আমি দুপৰীয়া আহাৰ আৰু ডিনাৰ ৰাতি আহাৰ কাৰণে খাব পাৰোঁ সেইবিলাক যিবিলাক বিভিন্ন বিভিন্ন যিবিলাক ৰেচিপি আছে যিবিলাক খোৱা খাদ্য আছে সেই খাৱা খাদ্যবিলাকৰ ট্ৰেইনিং বনোৱাৰ ট্ৰেইনিং কুকিং কৰাৰ ট্ৰেইনিং আমি তোমাক দিম ঠিক আছে ইউ উইল অলছ' লাৰ্ণ তুমি তৰোপৰি শিকিবা এবাউট পেকিং এণ্ড হেণ্ডেলিং যে কেনেকুৱাকৈ পেকেজিং কৰিব লাগে পেকিং কৰিব লাগে আৰু কেনেকুৱাকৈ হেণ্ডেলিং কৰিব লাগে এনেকুৱাকৈ মেনেজমেণ্ট কৰিব লাগে এইখিনি বস্তুও আমি তোমাক শিকি দিম ইউ উইল হেভ টু এনচিয়'ৰ এচিয়'ৰ ইউৰ কাষ্টমাৰ তুমি তোমাৰ কাষ্টমাৰ নিশ্চিতকৰণ কৰিবা এছিয়'ৰ মানে নিশ্চিতকৰণ কৰা কাষ্টমাৰ মানে হ'ল গ্ৰাহকক অফ গুড কোৱালিটি তুমি তোমাৰ কাষ্টমাৰক ভাল কোৱালিটিৰ খাদ্য প্ৰদান কৰিবা ফুড প্ৰদান কৰিবা এণ্ড হাইজেনিক ষ্টেণ্ডাৰ্ড আৰু খুবেই ভাল ধৰণৰ আৰু খুবেই পৰিষ্কাৰ পৰিচ্ছন্নভাৱে তুমি প্ৰদান কৰিবা সীমা লুক্ড এ বিমা সীমা ডেকাই অলপ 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 কনফিউজ হৈ আছিলে যে কি কৈ আছে কি কৈ নাই ঠিক আছে অল দো কিন্তু তৰোপৰি সি লিচেন এটেণ্টিভলি তেওঁ খুবেই মনোযোগেৰে কথাবিলাক শুনি আছিলে ঠিক আছে চেঞ্চিং হাৰ কনফিউচন আৰু তাৰ কনফিউচন দেখা পাই পিনে আমাৰ মহিলাজনী লেডিজনে তাৰ কনফিউজনখিনি বুজি পাইছে যে তেওঁ কনফিউজ হৈ আছে ডাল্লেদি সেই মহিলাজনীয়ে ক্লাৰিফাই কৰি দিছিলে আৰু বুজাই দিছিলে ডেট জে শ্বি নিট নট ৱাৰী তাই চিন্তা কৰিব নালাগে ঠিক আছে অপাৰেট অন হাৰ অ'ন সীমা উইড অপাৰেট অন হাৰ অ'ন এণ্ড টু ষ্টাৰ্ট উইথ দ্য এন জি অ' উইড এচাইন থাৰ্ড থাৰ্টি অফ ডি আৰ ভেলুড কাষ্টমাৰ টু হাৰ কি বুলি কৈছে এন জি অ' এন জি ইঅ কামখিনি উইড এচাইন তেওঁক গাইড কৰিব থাৰ্টি অফ দিয়াৰ ভেলুড কাষ্টমাৰ মানে এন জি অ'ৰ ত্ৰিশজন কাষ্টমাৰ আমাৰ সীমা ডেকাই ডাইৰেক্টলি লাভ কৰিব বুলি কৈ আছে যে

তুমি তোমাৰ ঘৰতে কিচেন বনাব পাৰিবা বা পাকঘৰ এটা বনাব ভালদৰে পাৰিবা বেজন পাৰফৰ্মেঞ্চ আৰু তোমাৰ পাৰফৰ্মেঞ্চ চাই পিনে শ্বি উইড বি এছাইনড তোমাক এচাইন কৰা হ'ব মোৰ কাষ্টমাৰ তুমি যদি ভালদৰে চাৰ্ভিচ প্ৰদান কৰিব পাৰা ভাল কুকিং কৰিব পাৰা তেনেহ'লে তোমাক বেছি কাষ্টমাৰ আৰু আমি আনি দিম নিজেই ঠিক আছে চিন্স চিমা নিডিয়েট মানি ইমিডিয়েটলি যিহেতু তৎক্ষণাৎভাৱে টকাৰ প্ৰয়োজন হৈ আছিলে দ্য লেডি অলছ এচিয়'ৰ আৰু লেডিজনে তেতিয়া কি কৰিলে এচিয়'ৰ কৰিলে এছিয়'ৰ হাৰ তাই নিশ্চিতকৰণ কৰিলে যে হাৰ লোন উড বি চেংচনড ইভেন বিফৰ হাৰ ট্ৰেইনিং কৈ আছে তুমি চিন্তা কৰিব নালাগে তোমাৰ ট্ৰেইনিঙৰ আগতে তোমাৰ লোনখিনি আমি কি কৰি দিম চেংচন কৰি দিম ঠিক আছে তোমাৰ লোনখিনি আমি কি কৰি দিম পাছ কৰি দিম এই ছেভিং একাউণ্ট এটা ছেভিং একাউণ্ট লাগিব উড বি অ'পেন এটা ছেভিং একাউণ্ট তুমি অ'পেন কৰিবা ইন ইন এ বেংক এটা বেংকত ইন হাৰ নেম তোমাৰ নেমত তোমাৰ নামত অপেন কৰিবা হুৱাৰ শ্বি উড বি এবল টু ডিপজিট হাৰ ছেভিং য'ত তেওঁ তেওঁৰ ছেভিংবিলাক তেওঁৰ জমা টকাবিলাক কি কৰিব পাৰিব ডিপজিট কৰিব পাৰিব বা ৰাখি থ'ব পাৰিব দ্য লেডি এডেড লেডিজনে মহিলাজনে আৰু ক'লে কি ক'লে অল আৱাৰ মেম্বাৰ যিমানবিলাক আমাৰ মেম্বাৰচ আছে যিমানবিলাক আমাৰ সংগীবৃন্দু আছে কণ্ট্ৰিবিউট মানি টকাবিলাক তোমালোক তোমাক কনট্ৰিবিউট কৰিব টু এ কমন পুল এটা কমন পুলৰ কাৰণে ছ' ডেট ইট কেন হেল্প এন আদাৰ ওমেন লাইক ইউ কৈ আছে আমি সকলোৱে মাজে মাজে কি কৰোঁ টকা কালেকশ্যনো কৰোঁ ঠিক আছে তুমি যে কাম কৰিবা তাৰমানে আমাৰ মানে সেই লেডিজনে মহিলাজনে কাক কৈ আছে সীমা দেখে কৈ আছে যে তুমি যে কাম কৰিবা লাভ হ'ব তোমাৰ তেতিয়া কিন্তু তুমি কনট্ৰিবিউটো কৰিব লাগিব এটা কমন ঠাইত এটা নিৰ্দিষ্ট ঠাইত আমি সকলোৱে যিমানবিলাক আমাৰ মেম্বাৰ আছে সববিলাক মেম্বাৰে আমি কি কৰোঁ এটা টকা জমা কৰোঁ আৰু সেই টকা দি পিনে আমি কি কৰোঁ অন্য এজন মহিলাক অন্য এজন ওমেনক আমি কি কৰিব হেল্প কৰাৰ যত্ন কৰোঁ বা সহায় কৰাৰ যত্ন কৰোঁ ঠিক আছে চ' চীমা আৰ ইউ ৰেডি কৈছে তুমি ৰেডি হোৱা নাই তুমি ৰেডি হয় নে নহয় ঠিক আছে আৰ ইউ ৰেডি অ'কে অ'কে কুড নট হাইড হাই এক্সাইটমেণ্ট চীমা তেতিয়া তেওঁৰ এক্সাইটমেণ্ট হাইট কৰিব পৰা নাছিলে লুকাই ৰাখিব পৰা নাছিলে য়েছ মেডাম হয় মেডাম মই ৰেডি একদম ৰেডি সি ৰেচপণ্ড তাই কি কৰিলে কথাখিনি ক'লে বা ৰেচপণ্ড কৰিলে এনথুজিয়াষ্টিকলি খুব ইনজয় কৰি পিনে খুব ফূৰ্তিত হৈ পিনে এই কথাখিনি কৈ আছে ঠিক আছে খুব আশাবাদী হৈ পিনে ঠিক আছে ইট ৱাজ গয়িং টু বি অল ৰাইট বোলো চব ঠিক হৈ যাব টু সীমা থাৰ্ড সীমা সীমাই ভাবি আছে যে চববিলাক ঠিক হৈ যাব এতিয়া এছ চি হেডেড বেক হেডেড বেক হোম তেওঁ এতিয়া ঘৰলৈ গৈ আছে ইট ৱাজ এ ব্ৰাইট একেবাৰে উজ্জ্বল ছানি ডে খুবেই এটা ছানি ডে খুবেই উজ্জ্বল আৰু সুজল পোহৰ থকা এটা দিন থ আৰু সীমাই চিন্তা কৰি আছে বা ভাবি আছে দ্য চান ৱাজাই শ্বাইনিং সেই সেই সূৰ্যটো আছে চাইনিং কৰি আছে চিগমিক কৰি আছে মোৰ ব্ৰাইটলি আৰু চিমে ডেকাই কৈ আছে কি যে সূৰ্য যিটো আছে সূৰ্যটো মোৰ ব্ৰাইটলি বৰ এ বৰ্তমান আৰু ব্ৰাইটলি খুবেই উজ্জ্বলভাৱে কি কৰি আছে চিগমিক কৰি আছে বুলি কৈ আছে অন হাৰ টুডে কৈ আছে সেইদিনা তাইৰ সেইদিনাখন এনেকুৱা অনুভৱ হৈ আছে ঠিক আছে কাৰণ তাই অপৰচুনিটি দেখা পালে তাই দেখা পালে সম্ভাৱনা ঠিক আছে হাৰ হাৰীমড ব্ৰেইন মানে অভাৰফ্ল' হৈ যোৱা ভৰ্তি হৈ পিনে অভাৰফ্ল' হৈ যোৱা ঠিক আছে মানে বেছি হৈ যোৱা উচ্চো বেছি হৈ যোৱা বুলি ক'ব পাৰোঁ ঠিক আছে ব্ৰিমড উইথ নিউ ড্ৰিম নতুন আশা উদ্দীপনা লৈ পিনে এণ্ড দ্য স্মাইল আৰু এটা হাঁহি আছিলে এৰাউণ্ড দা কৰ্ণাৰ অফ হাৰ লিপছ তেওঁৰ যি অ'থ আছে অ'থৰ কৰ্ণাৰত চাইডে চাইডে কি আছিলে এটা হাঁহি আছিলে চকুত অযুত নিজৰ সপোন আছিলে ঠিক আছে এতিয়া উৎসাহ দেখা পোৱা গৈছিলো আমি ঠিক আছে আৰু কি কৈ আছে ব্ৰদেণ্ট ব্ৰডেন মানে হৈছে কি জানা ব্ৰদেন মানে তোমালোকে ক'ব পাৰা যে এক্স পেণ্ট ই এক্স পি এন ডি এক্স পেণ্ট মানে বিকশিত হৈ যোৱা মানে মুখখিনি আমাৰ তেওঁৰ স্মেলখিনি এনেকুৱা হৈছিলে ঠিক আছে ব্ৰদেণ্ট লাইক এ ফলৱাৰ ফুলৰ নিচিনা হৈছিলে ইন ব্লুম ঠিক আছে ব্লুম মানে য়ং ৱাই ও ইউ এন জি য়ং ক'ব পাৰা যৌৱন ক'ব পাৰা নতুন ফলোৱাৰ নিচিনাকৈ যুৱক ফলোৱাৰ নিচিনাকৈ তেওঁৰ হাঁহিটো যিটো আছে হাঁহিটো কি হৈ আছে এক্সপেণ্ড হৈ আছিলে বা ব্ৰদেনডেড হৈ আছিলে ঠিক আছে এনেকুৱাকৈ হাঁহি আছিলে ঠিক আছে শ্বিকুডনট ৱেট টু গেট হোম তেওঁ ঘৰত যাব মানে যাবলৈ তেওঁ মানে আৰু অপেক্ষা কৰিব নোৱাৰে এন টেল চুৱাটি আৰু শ্ৰীকুডন ৱেট টু গেট হোম তেওঁ মানে খুবেই সোনকালে ঘৰলৈ গৈ আছিলে এণ্টেল চুৱাটি আৰু চুৱাটীক কৈ আছিলে দ্য গুড নিউজ সেই ভাল খবৰটো কৈ আছিলে টুগেডাৰ আৰু একেলগে দে উড বুল্ড এ নিউ ফিউচাৰ আৰু একেলগে সিহঁতে এটা নতুন ফিউচাৰ বনাব নতুন ভৱিষ্যত বনাব বুলি কৈ আছে যে আমি একেলগে ইয়াতে এটা নতুন ভৱিষ্যত গঢ় দিম নতুন ভৱিষ্যত বনাম ঠিক আছে চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ক্লাছটো আমি ইয়াতে সমাপ্ত কৰিম আশা কৰোঁ তোমালোকে বুজি পাইছোঁ যদি বুজি পোৱা নাই আমাক জনাই দিবা ঠিক আছে চ' যদি ছাবস্ক্ৰাইব কৰি ল'বা নাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ল'বা আজিৰ ক্লাছটো ইমান আমি সমাপ্ত কৰিলোঁ জয় হিন্দয়